পানী বাঢ়িলে কি কৰা? পানী বাঢ়িলে দেউতাহঁতক আগবঢ়াই দিওঁ। বহুত বেছি হৈ গ'লে? বেছি হৈ গ'লে যেনে তেনে পাৰ কৰি আহোঁ। কেবিনেট মিনিষ্টাৰে আজি আমাৰ মিচিং গাঁৱৰ ৰাইজক একো এটা সুবিধা দিয়া নাই। যেতিয়া ইলেকশ্যন আহে, ইলেকশ্যনত কয় যে আমি দলং বনাই দিম, আমি কাৰেণ্ট দিম, এন দিম, টেন দিম। দলঙৰ অসুবিধা, লাইনৰ অসুবিধা, আৰু এই ডেলিভাৰী সকলৰ অসুবিধা। বেছিকৈ হাবিয়ালি বৰিকাত আমি অসুবিধা পাওঁ, নদী বাৰে বাৰিষা সময়ত। তাৰে কৈ আছে হেৰি মিচিং মানুহ বিজুলী বাতি বিচাৰোঁতে মিচিং মানুহে কিয় বিজুলী বাতি দৰকাৰ? মিচিং মানুহে 7টা বজাৰ আগতে শুৱে, এইটো কথা শুনি আমাৰ ছাৰৰ আগত কথা ক'বলৈ এতিয়া বেয়া লাগি আছোঁ। আমি গোটেই আমাৰ মিচিং গাঁৱৰ ৰাইজে আমি অৰুণাচল হৈ গুচি যাম। আমাক আমি মিচিং গাঁৱৰ ৰাইজে অৰুণাচলত আমি যোগদান কৰিম, আৰু অৰুণাচল চৰকাৰে আমাক মানে কি কয় মানে ৱেলকাম জনাই আছে।